অঁ নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ভূপেন সিঙে পাইছিলোঁ অন্য এটা ভিডিঅ' লৈ আৰু ফাইনেলি অসম আৰক্ষীৰ বিজ্ঞাপন প্ৰকাশ কৰিলে এ বি ইউ বি প্ৰায় সোতৰশটা পদৰ বিজ্ঞাপন প্ৰকাশ কৰিছে ইয়াতে এ বি পদ একেবাৰে কম ছশ মাত্ৰ আৰু ইউ বি পথ আহিছে এহেজাৰ কিমানটা তাৰপিছতে এতিয়া কথা হ'ল মানে ইমান কম সংখ্যক পোষ্ট আহিলে চি এম চাৰণেতো পাঁচ হাজাৰ বুলি চাৰি হেজাৰ বুলি কৈছিলে তো ইমান কম সংখ্যক পোষ্ট তাত এছ আই নাই ইউ বি কামাণ্ডো নাই হেপিয়াৰো নাই বা ফায়াৰ নাই আপুনি আমুক আহিবলৈ তামুক আহিব লাগে বুলি কৈছে আহিলে তো এই বিষয়ে মই ভিডিঅ'টো আপোনালোক একদম শেষলৈকে বুজাবলৈ চেষ্টা কৰিম এই ছিষ্টেমটো কিয় কাৰণে ইমান কম পৰ্ড আহিলে আৰু কেতিয়া কি কি পৰ্ড আহিব আপোনালোকে চেনেলটো ভিডিঅ'টো একেবাৰে লাষ্টলৈকে চালে গোটেই কথাখিনি গম পাব আৰু যিসকলে মোৰ চেনেলটো ফাৰ্ষ্ট টাইম ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব এতিয়া একদম মেইন পইণ্টকেইটা আপোনালোকক কৈ যায় ইমান কম পোষ্ট কিয় কাৰণে আহিলে বা কিয় কাৰণে প্ৰকাশ কৰিলে এ চি এম চাৰে হঠাৎ কিছুমান আদেশ দি দিয়ে বিভাগীয় মানুহখিনিক তেওঁ সেইখিনি কাম কৰিবই লাগিব নকৰিলেই নহ'ব কিন্তু সেইখিনি কৰিবলৈ হ'লে বহুতখিনি বিষয় আহি পৰে আপোনালোক সকলোৱে জানে যে এবি মাত্ৰ ওৱান ছশটা পদৰ বিজ্ঞাপনহে প্ৰকাশ কৰিছে এই ছশটা পদৰ অলৰেডি এখিনি মানুহ এতিয়ালৈকে জইনিং কৰাই নাই এপইণ্টমেণ্ট পাইছেহে তেওঁলোকৰ জইনিং আছে জইনিঙৰ পিছত তাত যোগদান কিমান কৰিব হয়তো যি মানুহখিনি যি একৈছশ বা মানুহৰ এতিয়া যি এ বি ইউ বি এ বিখিনি যিখিনি এতিয়া এডমিট এপইণ্টমেণ্ট প্ৰকাশ কৰিলে বা এপইণ্টমেণ্ট পালে তেওঁলোকে অলৰেডি তাৰমানে জইন কৰাই নাই ডিপাৰ্টমেণ্টত আকৌ সেই তাত খালী পথ তাতো বহুতখিনি থাকি যাব হয়তো তাৰে বহুত ভাল ভাল কিছুমানে চাকৰি পাব এতিয়া মানে কি চাকৰি নাই কাৰণে কিছুমান সোমাই দিছে বহুত ভাল ভাল এডুকেটেড মানুহ তাত সোমাই দিছে যি কাৰণে আকৌ এটা নতুন চাকৰিৰ কাৰণে এপ্লাই কৰিছে বা এতিয়া বহুত আপোনালোকে নাভাবিব যে যিসকলে এ বিউ বি পাইছে তাৰে আকৌ বহুতে এ পি আৰ এ ডি আৰো পাইছে ত' তেনেকৈ যিখিনি মানুহ অলৰেডি চাকৰি জইন কৰাই নে তাৰ আগতে একো এটা যে বিজ্ঞাপন প্ৰকাশ কৰিছে এইটো এটা সাংঘাতিক তাৰমানে চৰ্চা বা বিষয় আমাৰ কাৰণে স্পেচিয়েলি কাৰণ কেলৈ যিখিনি মানুহ অলৰেডি যি পাঁচ হাজাৰ পাঁচশ তেষষ্ঠিটা পদৰ বিজ্ঞাপন প্ৰকাশ কৰিছিলে তাৰে অলৰেডি পাঁচশ পাঁচ হাজাৰ পাঁচশ ওঠৰটা পদৰ নিযুক্তি এতিয়া কমপ্লিট হোৱাই নাই অকল এপইণ্টমেণ্টহে পাইছে তেওঁলোক যোগদান কৰিবলৈ আছে এতিয়া ভেকেঞ্চিখিনি ওলাব কেনেকৈ তো ভেকেঞ্চিখিনি ওলাব লাগিব প্ৰথম কথা দ্বিতীয় কথা যিখিনি মানুহৰ ভেকেঞ্চি আছে সেই ধৰি লওক কনিষ্টেবলখিনিৰ ওপৰত লেচনাৰখিনিৰ ওপৰলৈ প্ৰমোচন দিব লাগিব তাৰপিছতহে আকৌ কনষ্টেবলৰ পদবোৰ খালী আহিব গোটেই সেইখিনি কৰিবলৈ হ'লে বহুতখিনি দীঘলীয়া কিছুমান ছিষ্টেম হয় আকৌ প্ৰমোচন দিয়াৰ লগে লগে তেওঁলোকৰ আকৌ ট্ৰেইনিং আহে ট্ৰেইনিঙৰ লগে লগে আকৌ তেওঁলোকৰ বাজেট চেংচন হ'ব লাগিব যেতিয়া এজন কনিষ্টেবলৰ পৰা যেতিয়া এজন লেছনায়ক পাব সেই লেচনায়কজনৰ দৰমহাখিনি আকৌ বিত্ত বিত্তীয় বিভাগে তেওঁলোকক চেংচন কৰিব লাগিব গতিকে এইখিনি এটা দীঘলীয়া প্ৰচেছ হয় আপোনালোকে নাভাবিব যে অকল সোতৰশ পদে যে আহিব তেনেকুৱা নহয় আৰু ইয়াৰ পিছতো আহিব এছ আই আহিব এ পি আৰও আহিব আপোনালোকে আগৰ যিবিলাক বিজ্ঞাপন যদি চাই তেতিয়া গম পাব চব সুকীয়া সুকীয়াকৈ আহি আছিলে আপোনালোকৰ আজি এ বিউ বি আহিছে নেক্সট আকৌ কামাণ্ডো আহিছে নেক্সট আকৌ এছ আই আহিছে নেক্সট আকৌ ফায়াৰ আহিছে ঠিক তেনেকৈ আহি যাব আপোনাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টলৈকে চব পদে আহিব আপোনালোকে চিন্তা কৰিব ত' কালি খালী একদম ইমাৰজেঞ্চি যে দিব লাগে বা খালী পদৰ কিবা এটা বিজ্ঞাপন প্ৰকাশ কৰিব লাগে যাতে সকলোৱে চি এম চাৰৰ যিটো আদেশ আছে সেই আদেশটোতো পালন কৰিব লাগিব তো সেইকাৰণে আপোনালোকক খালি এছ এল পি আৰ বিচাৰে সোতৰশ পদৰ বিজ্ঞাপন দিবলৈ বাধ্য হৈছে বাধ্য বুলিয়েই কৈছোঁ আৰু দিবলৈ প্ৰকাশ কৰিলে তো তেনেকুৱা কথা কিছুমান ইয়াৰ পিছতে আপোনালোকৰ এছ আই আহিব আপোনালোকে চিন্তা নকৰিব মোক কালি বহুতে দিনত কৈছে দাদা এতিয়ালৈকে অহা নাই এতিয়ালৈকে নাই মই কৈছোঁ আপোনালোকৰ অৰ্ডাৰ প্ৰচেছ ৰাতি আহিব আপোনালোকে চাব এঘাৰটা বজাৰ আগত আহি যাব হয় কালি প্ৰায় চাৰে দহটা চা নটা চল্লিছ পঞ্চাছ দহটামানত তেনেকুৱাকৈ এডভাৰটাইজমেণ্টটো আহিছে কিন্তু এতিয়া সকলোৱে মনটো একদম দুখ মানে কি ইমান কম পোষ্ট কেনেকৈ এটা আহি আপোনালোকে নিশ্চিন্ত থাকক আৰু পোষ্ট ইনক্ৰিয় হ'ব যেতিয়া এই মানুহখিনি যেতিয়া যোগদান কৰিব যোগদান কৰাৰ লগে লগে বা এডি এদি যেতিয়া মানুহে যোগদান কৰিব তেতিয়া চাব তাৰ লগতে আকৌ খালী পদৰ মানে পুষ্ট ইনকেজৰ ওপৰত ন'টিছ আহিব আপোনালোকে নিশ্চিন্ত থাকক সেইটো মই আপোনালোকক কৈছোঁ খালী মই আগতেও কৈছিলোঁ যে কিছুমান পদ হ'লেও অলপ সাল সলনি হ'ব তো এতিয়া ধৰি লওক এতিয়া কামাণ্ডো আহিবলৈ আছে হয়তো কামাণ্ডোৰ খুব কম সংখ্যক পদ আহিব কিন্তু পদ আহিব আৰু এছ আইও পদ আহিব আৰু এছ আইও অলৰেডি কামাণ্ডো এছ আই যি আছিলে এ বি তো কামাণ্ডো এছ আই বহুত ভেকেঞ্চি পদ থাকি গ'ল তো সেইখিনি আহিবই গতিকে সেইখন ন'টিছ আছেই আপোনালোকে ত' আপোনালোকে এতিয়া খালি অকল প্ৰেক্টিছ কৰি থাকক আপোনালোকে এপ্লাইমেণ্ট কৰি যাওক আৰু যিটো বয়সৰ কথা আছে বয়সৰ কথাটো উপায় নাই কি কৰিব আপুনি নিজেই উলিয়াব বয়সটোৰ যাৰ কমপ্লিট বিছ বছৰ হৈছে বা কমপ্লিট যাৰ আঠাইছ বছৰ কমপ্লিট হৈ গ'ল পঁচিছ বছৰ যাৰ কমপ্লিট হৈ গ'ল আমাৰ অ' বি চি বা এম অ' বি চি তেওঁলোকে আকৌ প্লাছ তিনিবছৰ প্লাছ কৰিলে আপোনালোকৰ বয়সটো ওলাই পৰিব যি হ'ল যেনেকৈ ধৰণৰ এছ টি এছ টি ঠিক তেনেকৈ তেওঁলোকৰ পাঁচ বছৰ পাছ কৰিলে তেওঁলোকেও ওলাই যাব আৰু এটা ভাল ছিষ্টেম দিছে ভিডি বি চিভিল ডিফেন্স আৰু হোমগাৰ্ডকো তেওঁ ওৱান পাৰ্চেণ্ট বা পি এছ অ' যিটো এছ পি অ' যিটো আছে তো এছ পি অ'কো ফাইভ ওৱান পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন দিছে তো প'ষ্ট বহুত কম হ'লেও আপোনালোকৰ কিন্তু এটা পোষ্টৰ কাৰণে যুঁজিব লাগিব পোষ্ট যিমানেই নহওক আপোনাৰ এটা পোষ্টো লাগে আপোনাৰ এটা পোষ্টৰ কাৰণে যুঁজিব লাগিব বেলেগ কথা চিন্তা কৰিলে লাভ নাই ত' মোক গোটেই আপডেটবিলাক দি যাওঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে ভিডিঅ'টো চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব মই আপডেটবিলাক দি যাম ইয়াৰ পিছত আপোনালোকৰ এছ আই আহিব তাৰপিছত এ পি আৰো আহিব বা কিন্তু এইবাৰ এ বি এ বি অকল কামাণ্ডো নহয় অকল এ বি ব্ৰাঞ্চৰো এবাৰ এছ আই অহাৰ পূৰ্ণ সম্ভাৱনা আছে চ' গোটেই কথাখিনি আপোনালোকে শ্বেয়াৰ কৰিলোঁ আপোনালোকে কেনে পালে জনাব আৰু ভিডিঅ'টো ভালকৈ লাইক কৰিবলৈ নাপাহৰিব সকলোৱে শ্বেয়াৰ কৰি দিব ইজনে সিজনক ত' সকলো ভালে থাকক ধন্যবাদ